নগাঁও চহৰৰ মাজমজিয়াত আমোলাপট্টিৰ বি ৰোডৰ এ এন টু কেব সেৱাৰ বিপৰীতে ঊনৈছশ চৌষষ্ঠি চনতে গঢ় লৈ উঠা নগাঁও ষ্টাৰ স্পৰ্টিং ক্লাবৰ কমিউনিটি হলৰ আধাৰশিলাভাগ আনুষ্ঠানিকভাৱে মুকলি কৰা হয় বৰ্তমানৰ নগাঁও লোকসভা সমষ্টিৰ সাংসদ প্ৰদ্যুৎ বৰদলৈয়ে সংসদীয় এলেকাধীন পুঁজিৰ পৰা চাৰি লাখ টকা অনুদান প্ৰদান কৰি স্থায়ীভাৱে ৰাজহুৱা ভৱনটো আধাৰশিলাভাগ মুকলি কৰে মুকলি অনুষ্ঠানত সাংসদ বৰদলৈয়ে কয় এই প্ৰতিষ্ঠানটোৱে প্ৰতিজন নগঞাৰ সমাজ জীৱন আৰু ব্যক্তিত্ব বিকাশৰ ক্ষেত্ৰত বিশেষকৈ খেলা ধূলাৰ বাবে বিশেষ ভূমিকা পালন কৰি আহিছে মই আশা কৰিছোঁ যে এই অনুষ্ঠানটিয়ে অনাগত দিনসমূহতো আৰু বিশেষ ভূমিকা পালে নগাঁৱৰ মাজমজিয়াতে থকা এটা অনুষ্ঠান যিটো অনুষ্ঠানৰ নগাঁও সমাজ জীৱনৰ বাবে বিশেষকৈ খেলা ধূলা আৰু আমাৰ প্ৰতিটো প্ৰজন্মৰ ব্যক্তিত্ব বিকাশৰ ক্ষেত্ৰত বৰ ডাঙৰ ভূমিকা পালন কৰি অহা নগাঁও ষ্টাৰ স্পৰ্টিং ক্লাবৰ ঊনৈছশ চৌষষ্ঠি চনতে জন্ম হৈছিলে আৰু এই ষ্টাৰ স্পৰ্টিং ক্লাবে সদায় বছৰে বছৰে যোগে যোগে সদায় বিভিন্ন প্ৰকাৰে নগাঁৱৰ জনজীৱনত যিটো অৰিহণা আগবঢ়াই আহিছে সেয়া আমি বৰ শ্ৰদ্ধাৰে সৈতে তাক সোঁৱৰিছোঁ আৰু স্বীকৃতি দিব খুজিছোঁ আজি নগাঁৱৰ এই মাজমজিয়াত ষ্টাৰ স্পৰ্টিং ক্লাবৰ এটা স্থায়ী ভৱন নিৰ্মাণৰ বাবে মই মোৰ সাংসদৰ যি পুঁজি আছে সেই পুঁজিৰ পৰা মই চাৰি লাখ টকাৰ এটা অনুদান আগবঢ়াইছোঁ আৰু আনুষ্ঠানিকভাৱে সেই ভৱনটো স্থায়ী ভৱনটোৰ আজি আধাৰশিলা স্থাপন কৰা কেনেবাবে ৰাইজৰ আছে বাইলে এই অনুষ্ঠানটি আৰম্ভণিৰ পৰাই গঢ় দিয়াত ওতঃপোতভাৱে জড়িত থকা অনুষ্ঠানটিৰ সভাপতি তথা জ্যেষ্ঠ অধিবক্তা আলোক গোস্বামী সাধাৰণ সম্পাদক প্ৰদীপ কুমাৰ হাজৰিকা উপস্থিত থকাৰ উপৰিও অনুষ্ঠানটিৰ যুটীয়া সম্পাদক মৃণাল হাজৰিকা অৰুণমণি শইকীয়া দেৱ বৰা হীমান্ত কটকী ফোনু হাজৰিকা প্ৰিয়াংকু শৰ্মা কাঠিৰাম ৰাজা নগাঁও জিলা কংগ্ৰেছ কমিটীৰ উপ সভাপতি ভাস্কৰ গোস্বামী নগাঁও ক্ৰীড়া সন্থাৰ সদস্য গৌৰী শংকৰ ৰয়্ৰৱজ্যোতি শইকীয়া দেৱজিত দাসৰ লগতে ভালেসংখ্যক স্থানীয় গণ্য মান্য ব্যক্তিসকল উপস্থিত থাকে মাটিটো আমি লেণ্ড এডভাইজাৰী বোৰ্ডৰ পৰা আমি লাভ কৰিছিলো আৰু সেই মাটিটোত বিভিন্ন অনুষ্ঠান আমি কৰি আহিছিলোঁ আৰু আজিৰ সাংসদ মহোদয়ে আমাক চাৰি লাখ টকা এটা দিলে আৰু ইয়াত আমি ভালকৈ যাতে এই ৰাইজ ওচৰৰ ৰাইজৰ উপকৃত হয় তেনেকুৱা ধৰণৰ সংগীত বিদ্যালয় বা চিত্ৰাংকন বিদ্যালয় তেনেকুৱা ধৰণৰ ৰাইজৰ লগত লৈ পেলাই তেনেকুৱা ধৰণৰ অনুষ্ঠান আৰু আমাৰ যিহেতু ক্লাবৰ এটা নাম আছে এই ক্লাবৰ গৰিমা সদায় ৰাখি পেলাই কাম কৰি পেলাই যাম